Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব another practice session. তো আমি ষ্টাডি কৰি আছো ট্ৰায়াঙ্গলৰ এক্সটেৰিয়ৰ এংগল প্ৰপাৰ্টিটো। তো তাৰে ওপৰতে আৰু কেইটামান প্ৰেক্টিছ প্ৰব্লেম আমি আজি সলভ কৰিম। So let us begin. So ইয়াতে আমাক এটা ট্ৰায়াঙ্গল দিছে। ঠিক আছে, ট্ৰায়াঙ্গলৰ দুটা ইণ্টেৰিয়ৰ এংগল আমাক দিছে, এটা হৈছে 20 আৰু এটা হৈছে x। আৰু ইয়াতে আমাৰ যোনটো এক্সটাৰ্নেল এংগল সেইটো দিয়া আছে 94 ডিগ্ৰী। আমাক এই x ৰ ভ্যালু ওলাব দিছে। তো আমি জানো কি আমাৰ এক্সটাৰ্নেল যোনটো এক্সটেৰিয়ৰ এংগল প্ৰপাৰ্টি এটোই কয় যে এই 94 ডিগ্ৰী যোনটো আছে এটা এক্সটেৰিয়ৰ এংগল। ই কাৰ ইকুৱেল হ'ব এই দুটা ইণ্টেৰিয়ৰ এংগল যোনটো আছে ইয়াৰ অপজিটত থাকে ইণ্টেৰিয়ৰ এংগল দেই 20 and x ইহঁতৰ সামৰ ইকুৱেল হ'ব। তাৰমানে 20 + x ডিগ্ৰী ইকুৱেল হৈ যাব। তো ইয়াৰ পৰা তো আমি ইজিলি x ৰ ভ্যালু ওলাই ল'ব পাৰিম। সো 94 ৰ পৰা 20 মাইনাস কৰিলে আমি কি পাই যাম x পাই যাম। সো এটো হৈ যাব আমাৰ কিমান 74 ডিগ্ৰী। তো তাৰ মানে ইয়াতে আমাৰ x ৰ ভ্যালু হৈ যাব 74। ওকে, নেক্সট কোৱেশ্চন। ঠিক আছে, তো এতিয়া সিমিলাৰলি আমি ইয়াতে x এবাৰ হৈ গৈছে আমাৰ কি x এক্সটাৰ্নেল এংগল দিছে। তো ফৰ্মুলা মতে কি হ'ব লাগে এই x যোনটো এক্সটাৰ্নেল এংগল ই হ'ব ইয়াৰ অপজিটত থকা ইণ্টেৰিয়ৰ এংগল দুটাৰ সম। তো 85 + 67। তো 85 আৰু 67 এড কৰিলে আমি x ৰ ভ্যালু পাই যাম। সো 7 + 5 কৰিলে আমি পাই যাম 12, 1 কেৰি ওভাৰ হ'ল। 8 + 6 কৰিলে আমি কিমান পাম 14, 8 9 10 11 তো আমি 14 + 1 হৈ যাব আমাৰ 15। সো 152 ডিগ্ৰী হৈ যাব আমাৰ এই এক্সটাৰ্নেল এংগল বা এক্সটেৰিয়ৰ এংগলটো। ওকে, নেক্সট কোৱেশ্চন। Find the value of x. Okay, even x এটো কি হ'ব এক্সটেৰিয়ৰ এংগল হয় নে নহয়? Yes, definitely. তো x হৈ যাব equals to 23 + 22। এটোটো একেবাৰে সিম্পল হয়, এটো হৈ যাব আমাৰ 45। তো মানে আমি ইয়াতে এংগল হ'ব x ৰ ভ্যালু 45। এতিয়া আমি যাও লাষ্ট কোৱেশ্চনটো লৈ। Okay, find the value of x. তো এবাৰ 152 হৈছে এক্সটেৰিয়ৰ এংগল। সো 152 হ'ব equals to কাৰ x + 79। সো x + 79 হৈ যাব equals to 152। তো x কি হৈ যাব 152 minus 79. So 152 পৰা 79 minus কৰিব লাগিব। So 152 minus 79. Okay, তো ইয়াতে এইটো 4 ইয়াৰ পৰা এটা লৈ লও কেৰ বৰো। তো 12 minus 9 হৈ যাব আমাৰ 3। Then 4 minus 7 তো হ'ব নহয়। তো এইটো 0 হৈ গ'ল, এইটো 14 হৈ যাব। 14 পৰা 7 গ'লে আমাৰ থাকিব 73। তো তাৰ মানে আমাৰ x ৰ ভ্যালু হৈ যাব 73 ডিগ্ৰী। তো ইয়াতে আমি x = 73 টাইপ কৰি দিম। Okay, তো এইটো আসলে একেবাৰে সিম্পল এক্সাৰসাইজ য'ত আমি ট্ৰায়াঙ্গুলাৰ এক্সটেৰিয়ৰ এংগল প্ৰপাৰ্টি ইউজ কৰি পেলাই আমি যোনটো আমাৰ মিসিং ভ্যালু আছিল বা মিসিং এংগল আছিল সেইটো আমি ক্যালকুলেট কৰি ওলালো। সো এইটো আছিল আমাৰ আজিৰ সেশনটো। সি ইউ ইন দ্য নেক্সট সেশন। থ্যাংক ইউ।